উপন্যাস পাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে ডক্টৰ লীলা গগৈৰ উপন্যাস নৈ বৈ যায়ৰ ধাৰাবাহিক পাঠ। পাঠ আগবঢ়াইছে ঋতুপৰ্ণ দাসে। নৈ বৈ যায়। চাওঁতে চাওঁতে বেমাৰ বাঢ়িছে, ল'ৰা বুঢ়া ডেকা আটাইৰে বেমাৰ হয়, আটাইয়ে কষ্ট পায়। লেংকাহ আহিলে কাহি কাহি ভাগৰি যায়, টোপা খহুৰ বিষত কেঁকাই থাকে, পেটত উজাই উজাই ধৰে, বুকু বিষাই পেট চিকুটা মাৰি ধৰে, তেজ হাওঁ পৰে, হঠাতে শৌচ বমি হৈ হাত ভৰি চেঁচা পৰি যায়, মানুহ মৰে। পাল জ্বৰ বাঢ়ি বাঢ়ি গৈ লেমলেমীয়া হয়, মানুহটো ক'লা পৰে, বুকুৰ কামিহাৰ ওলায়, পেটটো বাঢ়ি যায়। এটা দুটা নহয়, গোটেই ঘৰতে গোটেই গাঁৱতে ক'লা জ্বৰ বিয়পি পৰে। আগতে ল'ৰা পাওঁতে মাইকী মানুহ ৰিষ্ট পৰিলে কেঁচুৱা আৰু বয়স হ'লে বুঢ়া মানুহ মৰিছিল। এতিয়া বেবেৰী বাং বেমাৰে দেখা দিছে, গাঁৱত এজন ডাক্তৰ লাগে, ডাক্তৰ লাগ বুলিলেই মাতি আনিব পাৰিব লাগে। বিজনে বি এছ চি পাছ কৰিছিল, পুনতে ডাক্তৰী পঢ়িব খোজা নাছিল, গাঁৱত জ্বৰ খৰ ৰোগ ব্যাধি সৰহ, ডাক্তৰ পাবলৈ নাই, কত মানুহ অকালতে মৰে হিচাপ নাই, গৰ্ভৱতী মানুহৰ গা খহে, গা যায়, গা গৈ গৈ মাত কথা নাইকিয়া হয়, চকু মুদে, দুদিন তিনিদিন গাঁঠি লাগি থাকে, বিষত কেঁকাই গেঠাই লবে যান হয়, খেতুৰ গা খালী হয়, খেতু মাকে পোৱালিয়ে সমানে মৰে। ৰঙাই বেজে উভতা চুঙাত পানী জাৰি দিয়ে, কেতিয়াবা ফাপে কেতিয়াবা নেফাপে, অজান বালক ক'ত কি হৈছে ক'ব নোৱাৰে, বেজে উমানতে দৰৱ দিয়ে, দোল ফটহি দিয়ে, আয়ুষত চাউল থাকিলে বাচে, নহলে মাকৰ বুকুত জুই দি শিফলীয়া সোঁতৰো হয়। ৰঙাই বেজৰ মঙলে যি কয় বেজে তাকেই কৰে, কথাতে কয়, এখন ফুলিয়াই এখন নুফুলিয়াই, ৰঙাই বেজৰ মঙল। যদু কবিৰাজৰ গুণ আছে, মানুহটো ঘৰত পাবলৈ টান, হলৌ তলৌকৈ ঘূৰি ফুৰে, কবিৰাজৰ বিদ্যাটো বাপতি হাঁহোন, সাত পুৰুষৰ আগত
কোনোবা এজন হেনো স্বৰ্গদেউৰ কবিৰাজ আছিল, যদু কবিৰাজ তেওঁৰে সন্ততি, পিছে কথা জানে। ৰোগীক নেদেখাকৈ হাত দি নাড়ী নোচোৱাকৈ কবিৰাজে দৰৱ নিদিয়ে। বাওঁপিনে বুকুত বিষ, উশাহ লওঁতে টান পায়, গা মূৰ ঘামি উঠে। লক্ষণ চাই কবিৰাজে অৰ্জুন গছৰ ছাল গুড়ি কৰি শুকুৱাই মৌৰ লগত খাবলৈ দিয়ে। ৰোগীৰ ডিঙিত বিষ, গিলিব নোৱাৰে, মুখখন বহলকৈ মেলি ডিঙিৰ শিৰৰ গুটি দুটা উখহি নীলুডাল বন্ধ কৰি দিয়া দেখিলে নীলকণ্ঠৰ শিপা খুন্দি তাৰ ৰস খাবলৈ দিয়ে। অক তিতা, পেটত বিষ হলে পিটিকি চাই খাটাং হয়, আগমঙহ দুখৰ বাঢ়িছে, বৰকচুৰ বৰি কৰি খাবলৈ দিয়ে। ঘনাই সৰু পানী চোৱে, পিয়াহ লাগে, ক্ষীণাই যায়, হাত ভৰি কুট কুটাই, গাঁঠিয়ে গাঁঠিয়ে বিষায়। যদু কবিৰাজে জমলা খুটিৰ ৰস উলিয়াই পোৰা কুঁহিয়াৰৰ ৰস মিহলাই দিনে দুবাৰকৈ খুৱায়। ভাং ফুটিকা কানি খোৱা মানুহৰ মন ভ্ৰম হলে, শুকাই ক্ষীণাই দুৰ্বলী হলে ঔটেঙা সিজাই তাৰ ৰস পুৰণি গুড়ৰ লগত খাবলৈ দিয়ে। চকুৰে চাই, হাতেৰে পিটি কি মোহাৰি যিমানখিনি বুজিব পাৰে যদু কবিৰাজে সিমানখিনি চেষ্টা কৰে, তথাপি মানুহ মৰে। ভূত পেৰেত ডাইনী জখিনী য'তে ত'তে সুবিধা পালেই ধৰে, পূজা পাতল খাই কাৰোবাক এৰি দিয়ে, কাৰোবাৰ বলিকো খাই ঘাৰকো মোচৰে। সেই গাঁওখনলৈ আমাৰ ঘৰখনেই নতুন নতুন বস্তু আনিছে, প্ৰথম চাইকেলখন, প্ৰথম ঘড়ীটো, প্ৰথম ৰেডিঅ'টো, প্ৰথম চকী মেজ আমাৰ ঘৰতে সোমাইছে। ভাবিছিলোঁ ঘৰখনত এটা ডাক্তৰ লাগে, গাঁওখনে চিনাকি ডাক্তৰক এষাৰ কথা মন মুকলি কৰি ক'ব পাৰিব। যি সময়ত বিজনক ডাক্তৰী পঢ়িবলৈ পঠালোঁ তেতিয়াই নৈৰ গৰা খহনীয়া আৰম্ভ হ'ল, আমাৰ ঘৰখনতো গৰা খহনীয়া লাগিল। 5 বছৰৰ পাছত বিজন ডাক্তৰ হৈ ওলাল, পিছে বছৰ বাঢ়ি যোৱাৰ লগে লগে সি ঘৰলৈ অহা খেৰেঙা হ'ল, বিহুৱে সংক্ৰান্তিয়েও নহা হ'ল। ডাক্তৰ হ'বলৈ বহুত পঢ়িব লাগে, নহ'লেনো পেটৰ নাড়ী ভুৰুৰ বেমাৰ ধৰিব পাৰেনে? নাহিলেও মনত দুখ পাবলৈ একো নাই, ডাক্তৰ হৈ ঘূৰি আহিলেই আটাইৰে মংগল।
গাঁৱৰ মানুহ উঠি আহিব, বিজনে দৰৱ দি যমৰ হাতৰ পৰা এৰুৱাই আনিব, বুকুৰ কামিহাৰ ডালি ডালি হৈ ওলোৱা লেপেঙা বুঢ়াটোৰ মুখত হাঁহি বিৰিঙিব, সেঙুন নকা কান্দুৰা ল'ৰাটো নদৌকা হৈ উঠিব, কিন্তু বিজন নাহিল। মোৰ আশা অথলে গ'ল, তাক পঢ়াবলৈকে হাতীজনী বেচি দিলো, সাঁচতীয়া ধনো শেষ কৰিলো, ডাক্তৰ হৈ গাঁৱৰ ৰোগ নিৰাময় কৰিবলৈ সি নাহিল, গাঁৱৰ কেঁচু গাঁতৰ পৰা ওলাই নগৰৰ মুকলি পথাৰ পালেগৈ। সি বিলাতলৈ গ'ল, শহুৰেকৰ ধন লৈ অজাতি ছোৱালী এজনী কাছাৰীত ৰেজিষ্টাৰী কৰি বিয়া কৰালে। সি এষাৰ কথাও ঘৰত নক'লে, পোনে পোনে বিলাতলৈ গ'ল। সেই বিলাতৰ পৰা আহি ঘৈণীয়েকক লৈ এবাৰ ঘৰলৈ আহিছিল, এৰাতি ফাটেকত থকাৰ দৰে থাকি পিছদিনাই শহুৰেকৰ ঘৰলৈ গুচি গ'ল। ঘৰখন নীলাজী বনৰ দৰে জয় পৰি গ'ল। মোৰ বুকুখন হম হমাবলৈ ধৰিলে, মাকৰ মুখৰ মাত হৰিল, এমুঠি ধনৰ বাবে সি মানুহটো বিক্ৰী গ'ল, মাটি বাৰী বন্ধকত দি সেই কেইহাজাৰ ধন ময়ো যোগাৰ কৰি দিব পাৰিলোহেঁতেন। বৰৈ ফুকনৰ ঘৰৰ সতী সন্ততি হৈ সি অজাতিত খালে, মই নুমৰি জীয়াই থাকিলো কিয়? গাঁৱৰ মানুহে বু বু বা বা কৰিবলৈ ধৰিলে। আচলতে জাতি সুকীয়া হলেও মোৰ আপত্তি নাছিল, উপজি আহোঁতে কোনেও লগত জাতটো লৈ নাহে, কিন্তু সাতাম পুৰুষীয়া ৰীতি নীতি ধৰণ কৰণ হঠাতে সলনি নহয়, সেয়েহে বংশ পৰিয়ালৰ জাকত জিঞ্জাবলৈ টান হয়। সি বিয়া কৰাই সুকীয়া ঘৰ বাৰী লৈ থকা হলেও হেবললৈ দুখ সহিব পাৰিলোহেঁতেন, কিন্তু সি শহুৰেকৰ ঘৰতহে সোমালগৈ, মোৰ মুখ উলিয়াবলৈকে ঠাই নোহোৱা হ'ল। হুমি উমি জিহা জুই পুৱাবলৈ ধৰিলো। গাঁৱৰ মানুহবোৰ খেতিয়ক, খেতিয়ক মানুহবোৰ মাটিৰ কেঁচা গোন্ধত বলিয়া, মাটিকে খামুচি এই মাটিকে কামুৰি থাকিবলৈ ভাল পায়। এসময়ত অপাৰ মাটি আছিল, মান মৰাণৰ উৎপাতত মানুহ মৰি শেষ হ'ল, বগা বঙাল আহিল, চাহ বাগিচা পাতিবলৈ বামচহীয়া মাটিবোৰ মোলাই থলে, দ মাটি
জল ডুবা জলাতক মাটি পৰি থাকিল। এই যুদ্ধৰ সময়লৈকে ইফালে সিফালে হাবি মাটি ভাঙি খেতি কৰিবলৈ পাইছিল। এই 10 বছৰত বিহ পৰুৱা অহা দি লানি পাতি বাহিৰৰ মানুহ আহি হাবি এৰাবাৰী জলাতক পিতনি মাটি ছাটি পেলালে। এতিয়া কাটি কুটা কৰিবলৈকে সন্ধি নাই। মানুহ আহিছে, মানুহ বাঢ়িছে, মাটি বঢ়া নাই, এই টুটিছে। মাটি টুটি যোৱাৰ লগে লগে গাঁওখনৰ মানুহবোৰ দুখীয়া হৈছে। মোহ গৰু চৰাবলৈ চৰণীয়া পথাৰ নাই, মুগা পুহিবলৈ চুমনি পাতিবলৈ মাটি নাই, পৰিয়াল বাঢ়িছে। বোপা ককাৰ মাটি কেইডৰাকে চিতা চিতাকৈ ভাগ কৰি গৈ আছে। ময়ো মোৰ 8 পুৰা 10 মাটি বুঢ়া বুঢ়ীলৈ দুপুৰা ৰাখি গাই প্ৰতি 1 পুৰাকৈ ভাগ কৰি দিলো। কনকেশ্বৰৰ পৰিয়াল ডাঙৰ, সুকীয়া উপাৰ্জন নাই, তাৰ টনাটনি হ'ল। নয়নকো 1 পুৰা মাটিৰ খেতিৰ ধানে নাতে। সি কদমনি হাবিত হাবি ভাঙি মাটি মোকলাবলৈ দা কোঠাৰলৈ ওলাই গ'ল। আগৰ দিনত দিন দুপৰতে বাঘে গুঁজৰে, ভালুকে জাজৰে, বনৰীয়া হাতীয়ে চিঞৰে। এতিয়া কদমনি হাবি টকলা হ'ল, কাটি খৰি খাবলৈ গছ এডাল পাবলৈ নাই। উপন্যাস পাঠ অনুষ্ঠানটি ইমান পৰে ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ 49তম খণ্ডটি শুনিলে। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা আছিল ঋতুপৰ্ণ দাসৰ। নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।